guys, welcome to Education for You and welcome to class number 4 and today's topic is Assam GK and we will discuss some questions. So yate Assam GK কিছুমান প্ৰশ্ন ইয়াতে আলোচনা কৰা হ'ব আৰু আশা কৰিছো এইটো আপোনালোকক হেল্প কৰিব আপকামিং পৰীক্ষা সমূহৰ কাৰণে গতিকে আৰম্ভ কৰো ক্লাসটো প্ৰথম প্ৰশ্নটো হৈছে এইটো Who made weaving compulsory during the Ahom region? Ahomor ৰাজত্ব কালত বয়ন শিল্প বাধ্যতামূলক কোনে কৰিছিল? অপচন দিয়া আছে যে সুকাফা, সুক্ৰুংফা, মোমাই তামুলি বৰবৰুৱা আৰু none of the above. So weaving বা যেটো আপোনাৰ বোৱা কটা যেটো শিল্প হেতু মানে কম্পালসৰি কৰিছিল কৰিবই লাগিব বাধ্যতামূলক কৰা ৰজা গৰাকীৰ নাম কি ইয়াতে সুধিছে মানে কোনে কৰিছিল ৰজা বুলি নহয় আৰু answer হৈছে ইয়াতে মোমাই তামুলি বৰবৰুৱাই বাধ্যতামূলক কৰাইছিল আৰু ঘৰে ঘৰে প্ৰত্যেক গৰাকী মানে মহিলাই যাতে এই শিল্পৰ সৈতে জড়িত হয় তাকে তাৰ ব্যৱস্থা কৰিছিল The state anthem O Mor Apunar Desh was officially adopted as Assam's state song in which year? O Mor Apunar Desh গীতটো কেতিয়া আমাৰ অসমৰ জাতীয় সংগীত হিচাপে গৃহীত কৰা হৈছিল? অপচন দিয়া আছে 1972, 1917, 1927 আৰু 1925. So ইয়াৰে কাৰেক্ট আনসাৰ কি হ'ব? কাৰেক্ট আনসাৰ হৈছে এইটো সি নম্বৰটো 1927 চনত অসম যে স্টুডেন্ট কনফারেন্স হৈছিলে আসাম স্টুডেন্ট কনফারেন্স এটো আপোনাৰ তেজপুৰত হৈছিলে তো 1927 ত তেতিয়াই ইয়াত ওমৰ আপোনাৰ দেশটো মানে আমাৰ জাতীয় সংগীত হিচাপে এডপ্ট কৰা হৈছিলে উমানন্দ মন্দিৰ কোনে সাজিছিল Who built the temple of উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল প্ৰমত্ত সিংহ গদাধৰ সিংহ গংগাধৰ সিংহ and উমাদিত্যম শুদ্ধ উত্তৰ কি হ'ব ইয়াৰে উমানন্দ মন্দিৰ নিৰ্মাণ কৰাইছিলে গদাধৰ সিংহই আহোম সকলৰ যি কইনছ আছিল মুদ্ৰা আছিল আহোমৰ নহয় সৰি কোচ সকলৰ তাৰে যেটো শেপ আছিল আকাৰ বিলাক কেনেকুৱা আছিল কোচ সকলে ব্যৱহাৰ কৰা মুদ্ৰাৰ আকাৰ বা আকৃতি কেনেকুৱা আছিল স্কয়াৰ ৰাউন্ড ট্ৰায়াঙ্গল none of them আৰু শুদ্ধ উত্তৰ হৈছে ইয়াৰে ৰাউন্ড কোচ সকলৰ ৰাউন্ড শেপৰ আছিল আৰু আহোম সকলৰ যদি খুদে আপোনাৰ আহোম সকলৰ শেপটো আপোনাৰ অক্টাগনেল বুলি কোৱা হয় মানে আঠচুকিয়া আছিল ওকে অক্টাগনেল আঠচুকিয়া আঠটা এনেকুৱা চুক আছিল 1 2 3 4 5 6 7 8 এনেকুৱা ধৰণে টোটাল 8টা শেপৰ হৈছিল নৰনাৰায়ণৰ মৃত্যু কেতিয়া হৈছিল when in which year king নৰনাৰায়ণ died নৰনাৰায়ণৰ মৃত্যু 1578 1567 1587 1589 so নৰনাৰায়ণৰ মৃত্যু হৈছিল 1587 ত হাইডাং এটো কি হয় ট্ৰেডিশনাল ফোক সং হয় হাইডাং কোনটো ট্ৰাইবৰ হাইডাং কোনটো জনজাতিৰ পৰম্পৰাগত লোক সংগীত বড়ো কোচ ৰাজবংশী ৰাভা সোণোৱাল কছাৰী তো অসমৰ কোনটো জনজাতিৰ ট্ৰেডিশনাল ফোক সং হয় হাইডাং আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ব আপোনাৰ সোণোৱাল কছাৰী Madam Mefi celebrate কোনে কৰে Madam Mefi তিৱা আহোম কোচ ৰাভা কোনটো জনজাতিয়ে Madam Mefi celebrate কৰে আৰু आंसर হৈছে আহোম সকলে কি কৰিছিল কৰে Madam Mefi celebrate কৰে আৰু প্ৰতি বছৰত 31st জানুৱাৰী দিনাখন এইটো এটা উৎসৱ হিচাপে উদযাপন কৰা হয় আৰু তেওঁলোকৰ পূৰ্বপুৰুষক তেওঁলোকে স্মৰণ কৰে এই দিনটোৰ আৰু এই Madam Mefi অকল অসমতে নহয় অৰুণাচলৰ বিভিন্ন ঠাইত যত আহোম সকলৰ বসতি আছে তাতে কি কৰে Madam Mefi celebrate কৰা হয় Assam shares how much percentage of country's total geographical area আমাৰ দেশৰ মাটিৰ কিমান পার্সেন্টেজ গোটেই দেশখনৰ মাটিকালিৰ কিমান শতাংশ আমাৰ অসমখনে আগুৰি আছে গতিকে আমাৰ দেশখনৰ কিমান শতাংশ আমাৰ অসমখনে আগুৰি আছে এইটো যে প্ৰশ্ন অসমখনটো ইয়াত আছে আমাৰ তো কিমান পার্সেন্ট আছে आंसर হৈছে এইটো লাষ্টৰ 2.4% একদম কম মাটি 2.4% আগুৰি আছে গোপীনাথ বৰদলৈ কোনে লোকপ্ৰিয় টাইটেলটো দিছিল গোপীনাথ বৰদলৈ লোকপ্ৰিয় উপাধিটো কোনে দিছিল লক্ষ্মীনাথ বেজবৰুৱা জয়ৰাম দাস দৌলতৰাম চন্দ্ৰকুমাৰ আগৰৱালা আৰু জৱাহৰলাল নেহেৰু ইয়াৰে কোনটো কাৰেক্ট आंसर হ'ব সো লোকপ্ৰিয় গোপীনাথ বৰদলৈ মানে যেটো লোকপ্ৰিয় উপাধিটো দিয়া হৈছিল এও দিছিলে জয়ৰাম দাস দৌলতৰাম তেও
প্ৰদান কৰিছিলে founder editor of the Assamese book Prantik Assamese magazine Prantikor প্ৰতিষ্ঠাপক সম্পাদক কোন হয় লক্ষ্মীনাথ বেজবৰুৱা হেম বৰুৱা ভবেন্দ্ৰনাথ শইকীয়া পাৰ্বতী প্ৰসাদ বৰুৱা আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ব নম্বৰ 8 ভবেন্দ্ৰনাথ শইকীয়া প্ৰান্তিকৰ কি আছিল জন্মদাতা আছিল বুঢ়া গোসাই আৰু বৰ গোসাই এই পদবী কোনে সৃষ্টি কৰিছিল সুহুং মুহুং সুকাফা সুক্ৰুংফা গদাধৰ সিংহ আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ব নম্বৰ B2 সুকাফাই বুঢ়া গোসাই আৰু বৰ গোসাই পদৰ সৃষ্টি কৰিছিল Which river is the longest south bank tributary of the river Brahmaputra? Brahmaputra নদীৰ আটাইতকৈ দীঘল দক্ষিণ পাৰত থকা উপনৈখনৰ নাম কি? মানস, আই, পাগলাদিয়া আৰু কপিলি আৰু শুদ্ধ উত্তৰ হৈছে কপিলি। Ancient name of Kasar. কাছাৰৰ পৌৰাণিক নাম কি? দিবম, হিডিম্বা, বৃন্দা আৰু হাসাও আৰু শুদ্ধ উত্তৰ হৈছে ইয়াতে নম্বৰ B2 হিডিম্বা। In which of the following national park of Assam the rare Deoha white-winged duck is found? So, Deoha কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়? মানস, ওৰাং, ৰাইমনা, নামেৰি। আৰু শুদ্ধ উত্তৰ ইয়াৰে কি হয়? শুদ্ধ উত্তৰ হৈছে নামেৰিত পোৱা যায় দেওহা। আৰু ৰাইমনা নেশ্যনেল পাৰ্ক কেতিয়া এষ্টাব্লিছ হৈছিল? ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন কেতিয়া স্বীকৃতি লাভ কৰিছিল? 5 জুন 2021, 5 জুলাই 2021, 10 জুন 2021, 10 জুলাই 2021 আৰু ইয়াৰে শুদ্ধ উত্তৰ হৈছে এইটো 5 জুন 2021 ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখনে স্বীকৃতি লাভ কৰিছিল। গতিকে আজিৰ কাৰণে এই প্ৰশ্নখিনি আগবঢ়ালো আশা কৰিছো আপোনালোকে question answers খিনি ভাল পাইছে আৰু আশা কৰো এই প্ৰশ্নখিনি আপোনালোক ইন ফিউচাৰ হ'বলগীয়া এক্সাম বিলাকত কামত দিব সো চাই থাকিব আমাৰ ক্লাছ বিলাক আৰু টেলিগ্ৰাম চেনেলৰ কাৰণে আপোনালোকে আমাৰ PDF ৰ কাৰণে টেলিগ্ৰাম চেনেল জয়েন কৰি ল'ব পাৰে ইয়াৰে এইটো হৈছে আমাৰ টেলিগ্ৰাম চেনেলৰ নাম এডুকেশ্যন ফৰ ইউ অফিচিয়েল ফেসবুক পেজ ফলো কৰিব পাৰে লগতে আমাৰ বিজনেস একাউন্ট আছে আপোনালোক ৰিগাৰ্ডিং এনি কাইন্ড অফ মানে ইনকুৱাৰী আপোনালোকে ইয়াতে মেইল কৰিব পাৰে So, thanks for watching. I will subscribe for subscribe to the channel too. Thank you.